নিজৰ মন্দিৰটো নিজৰ মছজিদটো নিজৰ নামঘৰ নিজৰ গীৰ্জা
নিজৰ অনুষ্ঠান, নিজৰ প্ৰতিষ্ঠান, স্কুল, কলেজ সকলোখিনি আপুনি আপোনালোকে নিজৰ অনুষ্ঠান বুলি আগবাঢ়ি আহি স্বচ্ছ আৰু পৰিষ্কাৰ আৰু নিৰ্মাণ কৰি ৰখাটো আপোনালোক প্ৰত্যেক নাগৰিকৰ কৰ্তব্য। এইখিনিক আমি চাফাই কৰ্মী হিচাপে সমাজৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত লাগি থাকে বা চাফাই কাম কৰি থাকে, এইখিনি ভালকে মুখেৰে কথা কৰিব নোৱাৰে। তথাপি আমাৰ সাধাৰণ ৰাইজৰ স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখি বাকী সমাজৰ প্ৰতি নজৰ ৰাখি তেখেতে যি আমাৰ সমাজত তেখেতে চাফাই হিচাপে চাফাই কৰ্মী হিচাপে যি অৱদান আগবঢ়াইছে আমি সকলোকে তাক ধন্যবাদ দিব লাগিব। এখেতৰ নিচিনা আমাৰ প্ৰত্যেকজন সৰু নাগৰিকৰে কৰ্তব্য আছে যে নিজৰ অনুষ্ঠান প্ৰতিষ্ঠান বা নিজৰ স্কুল কলেজ নামঘৰ মন্দিৰ বিদ্যা সকলোবিলাক নিজে চাফা কৰাটো আপোনালোকৰ প্ৰত্যেকৰে কৰ্তব্য।